নমস্কাৰ কলিতা টেকনিকেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক অনলাইন যোগে আপুনি ঘৰতে বহি অফিচ নোযোৱাকৈ কেনেকৈ আপুনি লেবাৰ কাৰ্ডৰ কাৰণে অনলাইন আবেদন কৰিব লাগিব, কি ধৰণৰ ডকুমেণ্ট লাগিব, কি ডকুমেণ্ট আপুনি আপলোড কৰিব লাগিব, সকলো ধৰণৰ তথ্য যুগুত কৰি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। আপুনি লেবাৰ কাৰ্ড অনলাইন আবেদন কৰিবৰ কাৰণে গুগল ব্ৰাউজাৰত গৈ পেলাই আপুনি labarassam.com লিখি আপুনি এণ্টাৰ কৰি দিয়ক। এণ্টাৰ কৰি দিয়াৰ লগে লগে আপোনাৰ নেক্সট পেজটো অ'পেন হ'ব। ইয়াত আপোনালোকে দেখা পাব, ইয়াত লেখা আছে আছাম বিল্ডিং এণ্ড আদাৰ কনষ্ট্ৰাকশ্যন ৱৰ্কাৰ ৱেলফেয়াৰ বৰ্ড। ইয়াত আপোনালোকৰ ফাৰ্ষ্ট যোনটো আপুনি লিংক দেখা পাইছে ৰেজিষ্ট্ৰেশ্যন পেজ ফৰ নিউ ৱৰ্কাৰ, সেই লিংকটোত আপুনি ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ যোনখন কনষ্ট্ৰাকশ্যন ৱৰ্কাৰ ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন আপোনাৰ ফ্ৰণ্টত দেখা পাব। এই ফৰ্মখন আপুনি ফিল আপ কৰিব লাগিব। ফাৰ্ষ্ট আপোনাৰ নিজৰ অফিচটো চিলেক্ট কৰিব লাগিব। আপোনাৰ অফিচটো কোন ডিষ্ট্ৰিক্টত আছে সেই অফিচটো আপুনি চিলেক্ট কৰি ল'ব। চিলেক্ট কৰাৰ পাছত নেক্সট আপোনাৰ নিজৰ নামটো আপুনি লিখিব লাগিব। নিজৰ নামটো লেখাৰ পাছত তাৰপাছত আপোনাৰ নিজৰ দেউতাৰ নামটো লিখিব লাগিব। দেউতাৰ নামটো লেখাৰ পাছত নেক্সট আপোনাৰ ডেট অফ বাৰ্থটো ইয়াত টাইপ কৰিব লাগিব। ইয়াৰ পাছত আপোনাৰ ডেট অফ বাৰ্থৰ প্ৰুফ আপোনাৰ যেনে আধাৰ কাৰ্ড, পান কাৰ্ড, নতু মেট্ৰিকৰ এডমিট যিকোনো এটা ডকুমেণ্ট আপুনি ইয়াত আপলোড কৰিব লাগিব। আৰু ডকুমেণ্টটো আপলোড কৰোঁতে এটা কথা মনত ৰাখিব লাগিব, ডকুমেণ্টৰ চাইজটো 150 KB ভিতৰত হ'ব লাগিব আৰু ইয়াৰ টাইপটো আপোনাৰ PDF নতুবা JPG অথবা PNG ফাইলত হ'ব লাগিব, তেতিয়াহে আপোনাৰ ডকুমেণ্টটো আপলোড হ'ব। যদি 150 KBতকৈ যদি বেছি হয় তেতিয়াহ'লে আপোনাৰ ডকুমেণ্টটো আপলোড নহ'ব। ইয়াৰ পাছত নেক্সট আপোনাৰ এখন ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোৰ আপুনি আপলোড কৰিব লাগিব। ফটোকপি 150 KBৰ ভিতৰত হ'ব লাগিব আৰু অকল JPG আৰু PNG ফাইলহে আপোনাৰ ফটোকপি আপলোড হ'ব। ইয়াৰ পাছত নেক্সট আপোনাৰ চহী এটা আপলোড কৰিব লাগিব। সেই চহীটো আপোনাৰ 150 KBৰ ভিতৰত হ'ব লাগিব। চহীটো আপলোড কৰাৰ পাছত নেক্সট আপোনাৰ জেণ্ডাৰটো চিলেক্ট কৰিব লাগিব। জেণ্ডাৰ চিলেক্ট কৰাৰ পাছত নেক্সট আপোনাৰ মোবাইল নম্বৰটো আপুনি ইয়াত টাইপ কৰিব লাগিব। মোবাইল নম্বৰ যোনটো দিব সেই মোবাইল নম্বৰটো আপোনাৰ এক্টিভ হৈ থকা মোবাইল নম্বৰ দিব লাগিব, যিহেতু আপোনাৰ সেই মোবাইল নম্বৰত ওৱান টাইম পাছৱৰ্ড যাব। সেই পাছৱৰ্ডটো আপুনি এণ্টাৰ কৰিব লাগিব, তেতিয়াহে আপোনাৰ ফৰ্মখন ছাবমিট হ'ব। ইয়াৰ পাছত নেক্সট আপোনাৰ কেটেগৰীটো আপোনাৰ কি কাষ্টৰ হয় সেই কেটেগৰীটো আপুনি চিলেক্ট কৰিব লাগিব, জেনেৰেল, SC, ST, OBC, আদাৰ্ছ যোনটো হয় আপুনি ইয়াৰ পৰা চিলেক্ট কৰি ল'ব লাগিব। চিলেক্ট কৰি লোৱাৰ পাছত নেক্সট আপোনাৰ মেৰিটেল ষ্টেটাছ, যদি আপুনি বিবাহিত হয় তেতিয়াহ'লে মেৰিট দিব লাগিব, যদি বিবাহিত নহয় তেতিয়া আনমেৰিট দিব লাগিব। ইয়াৰ পাছত ডেট অফ ৰিটায়াৰমেণ্ট, এই তাৰিখটো আপোনাৰ যেতিয়া ডেট অফ বাৰ্থ দিয়া থাকিব তাৰ পৰা আপোনাৰ সেই তাৰিখটো অট'মেটিক আপোনাৰ ৰিটায়াৰমেণ্টৰ তাৰিখটো আহিব। ইয়াৰ পাছত সুধিছে ইফ ইউৰ হাজবেণ্ড অব্লিক ৱাইফ ইজ মেম্বাৰ অফ দিছ বৰ্ড, যদি এই বৰ্ডৰ আপোনাৰ ৱাইফ হওক বা হাজবেণ্ডে হওক, তেতিয়াহ'লে যদি এই বৰ্ডৰ সদস্য হয় তেতিয়াহ'লে আপুনি ইয়েছ বটামটোত ক্লিক কৰিব লাগিব আৰু তেখেতৰ নাম, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু ৰেজিষ্ট্ৰেশ্যন ডেট আৰু নেচাৰ অফ দ্য জব, কি জব কৰিছে সেইটো আপুনি চিলেক্ট কৰিব লাগিব। যদি নহয় তেতিয়াহ'লে আপুনি ন' বটামটোত ক্লিক কৰি দিব। তাৰপাছত আপুনি কি কাম কৰে, নেচাৰ অফ দ্য জব সেইটো আপুনি কোনটো কামৰ লগত জড়িত হৈ আছে এই সকলোবিলাক ইয়াত লিষ্টত দেখা পাব। তাৰ পৰা আপুনি যোনটো কামত জড়িত হৈ আছে সেই কামটো আপুনি ইয়াত চিলেক্ট কৰিব লাগিব। চিলেক্ট কৰাৰ পাছত ইয়াৰ পাছত আপোনাৰ এড্ৰেছটো লিখিব লাগিব, প্ৰেজেণ্ট এড্ৰেছ। তাৰপাছত প্ৰেজেণ্ট এড্ৰেছটো লেখাৰ পাছত ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব লাগিব, তাৰপিছত ব্লক, তাৰপিছত আপোনাৰ গাঁও পঞ্চায়তৰ নাম, তাৰপিছত পিনক'ড। আপোনাৰ প্ৰেজেণ্ট এড্ৰেছৰ লগত আৰু পাৰ্মানেণ্ট এড্ৰেছটো যদি একে হয় তেতিয়াহ'লে ছেম এজ দিয়া প্ৰেজেণ্ট এড্ৰেছ এই লিংক বুটামটোত আপুনি ক্লিক কৰিব লাগিব। যদি একে নহয় তেতিয়াহ'লে আপুনি নতুনকৈ এই পাৰ্মানেণ্ট এড্ৰেছ বক্সটোত গৈ পেলাই আপুনি নিজৰ পাৰ্মানেণ্ট এড্ৰেছটো লিখিব লাগিব। ইয়াৰ পাছত আপোনাৰ বেংক একাউণ্ট নম্বৰটো
ইয়াত লিখিব লাগিব আপোনাৰ বেংক একাউণ্ট নম্বৰটো লেখাৰ পাছত আপোনাৰ বেংক নেমটো লিখিব লাগিব বেংক নেমটো লেখাৰ পাছত আপোনাৰ আইএফএছচি কোডটো লিখিব লাগিব তাৰপিছত আপোনাৰ কোনটো ব্ৰাঞ্চত বেংক একাউণ্টটো খোলা আছে সেই ব্ৰাঞ্চটোৰ নাম আপুনি ইয়াত এণ্টাৰ কৰিব লাগিব ইয়াৰ পাছত নেক্সট আপোনাৰ বেংকৰ যোনখন পাছবুক কপি সেই পাছবুকৰ কপিৰ ফাৰ্ষ্ট পেজটো আপুনি আপলোড কৰিব লাগিব ইয়াতো ঠিক একেই আপোনাৰ ডকুমেণ্টৰ সাইজটো 150 KB ভিতৰত হ'ব লাগিব আৰু ডকুমেণ্টটো আপোনাৰ PDF নতুবা JPG ফাইলত হ'ব লাগিব ইয়াৰ পাছত নেক্সট আপোনাৰ আধাৰ কাৰ্ডৰ নম্বৰটো আপুনি ইয়াত টাইপ কৰিব লাগিব লগতে আপোনাৰ আধাৰ কাৰ্ডৰ কপিটো আপুনি আপলোড কৰিব লাগিব ইয়াৰো সাইজ 150 KB ভিতৰতে হ'ব লাগিব নেক্সট আপোনাৰ ভোটাৰ আইডি কাৰ্ডটো আপুনি আপলোড কৰিব লাগিব ভোটাৰ আইডি কাৰ্ডটো আপলোড কৰাৰ পাছত ইয়াৰ পাছত নেক্সট সুধিছে ডু ইউ হেভ আয়ুষ্মান ভাৰত কাৰ্ড আপোনাৰ আয়ুষ্মান কাৰ্ড আছে নে নাই যদি আছে তেতিয়া ইয়েছ দিয়ক যদি নাই নো বুটামটোত ক্লিক কৰিব লাগিব ইয়াৰ পাছত নেক্সট আপোনাৰ এমপ্লয়ী নেম এমপ্লয়ী এড্ৰেছ আপোনাৰ ESI বা PF নাম্বাৰ যদি আছে তেতিয়াহ'লে আপুনি ইয়াত লিখিব লাগিব যদি নাই কোনো কথা নাই নিলিখিলেও হ'ব ইয়াৰ পাছত আপোনাৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট আপুনি কি কামৰ লগত জড়িত ইমান দিনে ক'ত কৰি আছে তাৰ এটা এক্সপিৰিয়েঞ্চ কপি এটা আপুনি ইয়াত আপলোড কৰিব লাগিব ইয়াৰ পাছত আপোনাৰ নমিনি ডিটেইলছখিনি ফিল আপ কৰিব লাগিব আপোনাৰ নমিনিৰ নাম কিমান % শ্বেয়াৰ কৰিব তেখেতৰ বয়স ৰিলেশ্যন কি হয় এড্ৰেছ কি হয় আৰু সেই নমিনিৰ এখন ফটো আপুনি ইয়াত আপলোড কৰিব লাগিব আপলোড কৰাৰ পাছত প্লাছ চিনটোত আপুনি ক্লিক কৰিব লাগিব তাৰপাছত নেক্সট আপোনাৰ নমিনেশ্যন ফৰ্ম অফ দ্য কপি এই ফৰ্মখন আপুনি কি কৰিব লাগিব ইয়াত যেহেতু প্ৰিণ্ট বুটাম এটা দেখিছে ইয়াত যাব লাগিব ইয়াত ক্লিক কৰাৰ লগে লগে নমিনেশ্যনৰ ফৰ্মখন আপোনাৰ PDFটো ডাউনলোড হ'ব সেই PDFটো আপুনি প্ৰিণ্ট আউট কৰিব লাগিব প্ৰিণ্ট আউট কৰি পেলাই আপোনাৰ ফৰ্মখন আপুনি ফিল আপ কৰিব লাগিব আৰু সেই ফৰ্মখন ফিল আপ কৰাৰ পাছত আপুনি স্কেন কৰি পেলাই ইয়াত আপলোড কৰিব লাগিব ঠিক সেইদৰে ৰেজিষ্ট্ৰেশ্যনৰ ফৰ্মখন আপুনি ইয়াৰ পৰা আপুনি প্ৰিণ্ট আউট কৰি ল'ব লাগিব প্ৰিণ্ট আউট কৰি ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন আপুনি আপলোড কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন আপুনি ইয়াত ক্লিক কৰিলে ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন ডাউনলোড হ'ব ফৰ্মখন আপুনি ডাউনলোড কৰি প্ৰিণ্ট আউট কৰিব লাগিব প্ৰিণ্ট আউট কৰি আপুনি ফৰ্মখন ফাৰ্ষ্ট ফিল আপ কৰিব লাগিব ফিল আপ কৰাৰ পাছত আপোনাৰ ইয়াত পেজ 4টা আছে সেই পেজকেইটা আপুনি স্কেন কৰিব লাগিব স্কেন কৰি আপুনি আপলোড কৰিব লাগিব আপলোড কৰাৰ পাছত নেক্সট আপোনাৰ ক্ৰিয়েট OTP বুটামটো দেখা হ'ব আপোনাৰ যোনটো মোবাইল নম্বৰ দিয়া আছিলে ওপৰত সেই মোবাইল নম্বৰলৈ এটা আপোনাৰ ওৱান টাইম পাছৱৰ্ড যাব সেই পাছৱৰ্ডটো আপুনি এণ্টাৰ কৰিব লাগিব এণ্টাৰ কৰাৰ পাছত নেক্সট আপোনাৰ সকলো ধৰণৰ তথ্যখিনি শুদ্ধকৈ ফিল আপ কৰা যদি হৈছে তেতিয়াহ'লে আপুনি নেক্সট এণ্ড পে'মেণ্ট বুটামটোত ক্লিক কৰিব লাগিব ইয়াৰ পাছত ফৰ্মখন আপোনাৰ ছাবমিট হ'ব আৰু পে'মেণ্ট কৰিবলৈ আহিব পে'মেণ্টটো কৰাৰ পাছত আপোনাৰ এটা এপ্লিকেশ্যন নম্বৰ আহিব সেই এপ্লিকেশ্যন নম্বৰৰ যোগেদি আপোনাৰ পে'মেণ্টৰ প্ৰচেছ হৈ যাব আৰু তাৰ পাছত নেক্সট আপুনি চেক ষ্টেটাছত গৈ পেলাই আপোনাৰ এপ্লিকেশ্যন নম্বৰ আৰু মোবাইল নম্বৰটো দি আপুনি চেক কৰিব পাৰিব আপোনাৰ এপ্লিকেশ্যনৰ ষ্টেটাছটো কি পৰ্যায়ত আছে আৰু যেতিয়া আপোনাৰ এপ্লিকেশ্যনখন এপ্ৰুভ হ'ব আপোনাৰ কাৰ্ডটো আপুনি ডাউনলোড কৰি প্ৰিণ্ট আউট কৰি ল'ব এনেকৈ আপুনি ঘৰতে বহি আপোনাৰ মোবাইল অথবা লেপটপৰ যোগেদি আপুনি লেবাৰ কাৰ্ডৰ অনলাইন আবেদন কৰিব পাৰিব আজিৰ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো চাই যদি আপোনাৰ ভাল লাগিলে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব আৰু লগতে শ্বেয়াৰ কৰি দিব ধন্যবাদ